নমস্কাৰ সকলোকে আমাৰ চেনেলটোলৈ আন্তৰিক স্বাগতম জনাইছোঁ। APSC ফালৰ পৰা প্ৰকাশ পোৱা 2024 বৰ্ষৰ টেন্টেটিভ এনুৱেল কেলেণ্ডাৰ অফ এক্সামিনেশ্যন ভাইভা ভইচ ইতিমধ্যে প্ৰকাশ পাইছে। 2024 বৰ্ষত APSC আণ্ডাৰত কোনবিলাক পৰীক্ষা অনুষ্ঠিত হ'ব আৰু কোনবিলাক ইণ্টাৰভিউ হ'ব ইয়াৰ ডিটেইলছ ইয়াত দিছে আৰু চাই লওঁ হওক আৰু কোনটো মাহত কি পৰীক্ষা হ'ব। ফাৰ্ষ্ট দিছে ডিপাৰ্টমেণ্ট দিছে কাৰেণ্ট এফেয়াৰ্ছ কালচাৰেল এফেয়াৰ্ছৰ ইয়াতে ফাৰ্ষ্ট নেম দা পোষ্ট দিছে কালচাৰেল ডেভেলপমেণ্ট অফিচাৰ আণ্ডাৰ ডাইৰেক্টৰেট অফ কালচাৰেল এফেয়াৰ্ছ আছাম আৰু ইয়াৰ যিটো OMR বেছ স্কেনিং টেষ্ট হ'ব জানুৱাৰীত 2024 বৰ্ষৰ ভেকেঞ্চি আছে ইয়াত 22টা। নেক্সট লাইব্ৰেৰিয়ান কাম এচিভ অফিচাৰ ইন ডক্টৰ ভূপেন হাজৰিকা ৰিজনেল গভ ফিল্ম এণ্ড টেলিভিছন ইনষ্টিটিউট আৰু ইয়াৰ এক্সাম হ'ব OMR বেছ স্কেনিং টেষ্ট হ'ব জানুৱাৰীতে টোটেল পোষ্ট এটা। নেক্সট পাৱাৰ ডিপাৰ্টমেণ্টৰ ক্ষেত্ৰত এছিষ্টেণ্ট মেনেজাৰ আছাম পাৱাৰ ডিষ্ট্ৰিবিউশ্যন কোম্পানী লিমিটেড আৰু ইয়াৰ ভাইভা হ'ব জানুৱাৰীত পোষ্ট আছিলে 5টা। এছিষ্টেণ্ট মেনেজাৰ চিভিল আছাম পাৱাৰ ডিষ্ট্ৰিবিউশ্যন কোম্পানী লিমিটেড APDCL আণ্ডাৰত হ'ব ভাইভা হ'ব জানুৱাৰীত টোটেল পোষ্ট আছে 5টা। ট্ৰান্সফৰমেশ্যন এণ্ড ডেভেলপমেণ্ট ইয়াৰ পোষ্ট হৈছে ৰিচাৰ্চ এছিষ্টেণ্ট ইন প্লেনিং ছাৰ্ভিচ ভাইভা জানুৱাৰী মাহত হ'ব 25টা পোষ্ট আছিল। ইনস্পেক্টৰ অফ ষ্টেটিক্স ইন দ্য ডাইৰেক্টৰেট অফ ইকনমিক্স এণ্ড ষ্টেটিক্স তাৰ ভাইভা হ'ব জানুৱাৰীত পোষ্ট আছিলে 4টা। ইণ্ডিজিনিয়াছ এণ্ড ট্ৰাইবেল ফেইথ এণ্ড কালচাৰ কনজাৰ্ভেশ্যন অফিচাৰ INDOA জানুৱাৰীত হ'ব ইয়াৰ ভাইভা টোটেল পোষ্ট আছে এটা। হেণ্ডলুম এণ্ড টেক্সটাইল এণ্ড চেৰিকালচাৰ লেকচাৰ বটানী জুলজি কেমেষ্ট্ৰি চেৰিকালচাৰ ট্ৰেইনিং ইনষ্টিটিউট তিতাবৰ যোৰহাট জানুৱাৰীত হ'ব ইয়াৰ ভাইভা হ'ব জানুৱাৰীত টোটেল পোষ্ট 3টা। তাৰপিছত আছে আপোনাৰ পাৱাৰ ডিপাৰ্টমেণ্টৰ ক্ষেত্ৰত এছিষ্টেণ্ট মেনেজাৰ আছাম পাৱাৰ জেনেৰেশ্যন কৰ্প'ৰেশ্যন লিমিটেড ভাইভা হ'ব ফেব্ৰুৱাৰীত আৰু ইয়াৰ পোষ্ট 8টা। এছিষ্টেণ্ট মেনেজাৰ APDCL ভাইভা হ'ব ফেব্ৰুৱাৰীত 79টা পোষ্ট। জুনিয়ৰ মেনেজাৰ APGCL ভাইভা হ'ব ফেব্ৰুৱাৰীত আৰু ইয়াত পোষ্ট দেখাই দিছে ইলেক্ট্ৰিকেল 10টা মেকানিকেলৰ 10টা IT 5টা ইনষ্ট্ৰুমেণ্টেশ্যন 5টা। নেক্সট এনভাইৰনমেণ্ট এণ্ড ফৰেষ্ট ৰেঞ্জাৰ ইন আছাম ফৰেষ্ট ছাৰ্ভিচ ভাইভা হ'ব ফেব্ৰুৱাৰীত টোটেল পোষ্ট 50টা। ছায়েন্স এণ্ড টেকন'লজি এণ্ড ক্লাইমেট চেঞ্জ এছিষ্টেণ্ট ৰিচাৰ্চ অফিচাৰ ফেব্ৰুৱাৰী মাহত হ'ব ইয়াৰ স্কেনিং টেষ্ট টোটেল পোষ্ট এটা আছে। ফাৰ্ষ্ট চেনেল ইয়াত দিছে হাফ ইয়েৰলি ডিপাৰ্টমেণ্টেল এক্সামিনেশ্যন 2023 ফেব্ৰুৱাৰীত হ'ব ইয়াৰ। আৰু আছে পাৱাৰ জুনিয়ৰ মেনেজাৰ APDCLৰ ক্ষেত্ৰত ভাইভা হ'ব মাৰ্চত 215টা পোষ্ট আছিল। জুনিয়ৰ মেনেজাৰ APDCL মাৰ্চত হ'ব ইয়াৰ ভাইভা 16টা পোষ্ট আছিলে। এছিষ্টেণ্ট মেনেজাৰ AEGCL মাৰ্চত হ'ব ভাইভা আৰু ইলেক্ট্ৰিকেল 10টা পোষ্ট আছিলে মেকানিকেলৰ 1টা পোষ্ট চিভিলৰ 7টা পোষ্ট। জুনিয়ৰ মেনেজাৰ AEGCL ভাইভা হ'ব মাৰ্চত IT 2টা পোষ্ট আছিলে মেকানিকেলৰ 8টা চিভিলৰ 4টা। পাৰ্চনেল নাইট চকীদাৰ ইন দ্য অফিচ অফ দ্য পাৱাৰ আছাম পাব্লিক ছাৰ্ভিচ কমিশ্যন নাইট চকীদাৰ ইয়াৰ ৰিটেন এণ্ড ভাইভা হ'ব মাৰ্চত টোটেল পোষ্ট আছিলে 1টা। আৰু আছে পাব্লিক হেল্থ ইঞ্জিনিয়াৰিং এছিষ্টেণ্ট মেনেজাৰ ইয়াৰ OMR বেছ স্কেনিং টেষ্ট হ'ব মাৰ্চত পোষ্টসমূহ ইয়াত দেখাই দিছে চিভিলৰ 71 মেকানিকেলৰ 4টা ইলেক্ট্ৰিকেল 4টা কেমিকেল 2টা। জুনিয়ৰ মেনেজাৰ স্কেনিং টেষ্ট OMR বেছ স্কেনিং টেষ্ট হ'ব মাৰ্চত চিভিলৰ 212টা মেকানিকেলৰ 26টা ইলেক্ট্ৰিকেলৰ 13টা কেমিকেলৰ 13টা। ট্ৰান্সফৰমেশ্যন এণ্ড ডেভেলপমেণ্ট ডাইৰেক্টৰ অফ ইকনমিক্স এণ্ড ষ্টেটিক্স মাৰ্চত হ'ব ইয়াৰ ভাইভা টোটেল পোষ্ট এটা। হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ ডিপাৰ্টমেণ্ট ইয়াত পোষ্ট আছে আৰ্বান টেকনিকেল অফিচাৰ ইয়াৰ ভাইভা হ'ব মাৰ্চত 103টা পোষ্ট। ইণ্ডিজিনিয়াছ এণ্ড ট্ৰাইবেল ফেইথ এণ্ড কালচাৰ
post আছে ৰিচাৰ্চ অফিচাৰ ইন দ্য ডাইৰেক্টৰেট অফ হিষ্ট্ৰিকেল এণ্ড এণ্টিকুৱেৰিয়েন ষ্টাডিজ ভাইভা হ'ব মাৰ্চত টোটেল পোষ্ট এটা ডিপাৰ্টমেণ্ট আছে ইনফৰমেশ্যন পাব্লিক ৰিলেশ্যন এণ্ড প্ৰিণ্টিং এণ্ড ষ্টেচনাৰী জুনিয়ৰ ইনফৰমেশ্যন এণ্ড পাব্লিক ৰিলেশ্যন অফিচাৰ ৰিটেন টেষ্ট হ'ব মাৰ্চত টোটেল পোষ্ট ছটা ছিনিয়ৰ ইনফৰমেশ্যন এণ্ড পাব্লিক ৰিলেশ্যন অফিচাৰ ৰিটেন টেষ্ট হ'ব মাৰ্চত 4টা পোষ্ট এক্সাইজৰ ক্ষেত্ৰত কেমিকেল এক্সামিনাৰ ক্লাছ 1 অফিচাৰ ওয়েমাৰ বেছ স্কেনিং টেষ্ট হ'ব মাৰ্চত টোটেল পোষ্ট এটা পাৰ্চনেল আছে কম্বাইন কম্পিটিটিভ প্ৰিলিমছ এক্সামিনেশ্যন ইয়াৰ যিটো এড ইতিমধ্যে মই আগৰটো ভিডিঅ'ত দিছোঁৱেই CCEৰ আৰু যিটো প্ৰিলিমছ এক্সামিনেশ্যন নটিফিকেশ্যন দিছোঁৱেই আৰু তাৰ স্কেনিং টেষ্ট হ'ব মাৰ্চত 235টা পোষ্ট আছে স্কুল এডুকেশ্যনৰ ক্ষেত্ৰত পোষ্ট আছে ইনস্পেক্টৰ অফ স্কুল ডিষ্ট্ৰিক্ট এলিমেণ্টাৰী এডুকেশ্যন অফিচাৰ ডেপুটি ডাইৰেক্টৰ আণ্ডাৰ আছাম এডুকেশ্যন ছাৰ্ভিচ আৰু ইয়াৰ এডটো ইতিমধ্যে মই আপোনালোকক দিছোঁৱেই মোৰ ভিডিঅ'ত আৰু অনলাইন চলি আছে আৰু স্কেনিং টেষ্ট হ'ব মাৰ্চ এপ্ৰিল 2024 বৰ্ষৰ পোষ্ট আছে 12টা নেক্সট হোম এণ্ড পলিটিকেল আৰু পোষ্ট আছে চাইণ্টিফিক অফিচাৰ আণ্ডাৰ দ্য ডাইৰেক্টৰ অফ ফৰেনচিক চায়েন্স আছাম আৰু ওয়েমাৰ বেছ স্কেনিং টেষ্ট হ'ব মাৰ্চ এপ্ৰিলত 13টা পোষ্ট জুনিয়ৰ চাইণ্টিফিক অফিচাৰ আণ্ডাৰ দ্য ডাইৰেক্টৰ অফ ফৰেনচিক চায়েন্স আছাম ওয়েমাৰ বেছ স্কেনিং টেষ্ট হ'ব মাৰ্চ এপ্ৰিলত 7টা পোষ্ট লেবাৰ ৱেলফেয়াৰ ইঞ্চুৰেঞ্চ মেডিকেল অফিচাৰ ESI স্কিম আছাম এপ্ৰিলত ভাইভা হ'ব 11টা পোষ্ট জেনেৰেল এডমিনিষ্ট্ৰেশ্যন এছিষ্টেণ্ট এচিপছ আণ্ডাৰ ডাইৰেক্টৰেট অফ আৰ্চিভ এপ্ৰিলত ইয়াৰ ভাইভা হ'ব টোটেল পোষ্ট 2টা এছিষ্টেণ্ট লাইব্ৰেৰিয়ান এণ্ড আণ্ডাৰ ডাইৰেক্টৰেট অফ আৰ্চিভ এপ্ৰিলত হ'ব ইয়াৰ ভাইভা টোটেল পোষ্ট এটা নেক্সট আছে স্কুল এডুকেশ্যনত লেকচাৰ ডিষ্ট্ৰিক্ট ইনষ্টিটিউট অফ এডুকেশ্যন এণ্ড ট্ৰেইনিং ইন দ্য ডাইৰেক্টৰেট অফ SCERT আছাম ভাইভা হ'ব এপ্ৰিল মে'ত 65টা পোষ্ট লেকচাৰ ইন দ্য ইনষ্টিটিউট অফ এডভান্স ষ্টাডিজ ইন দ্য এডুকেশ্যন এণ্ড কলেজ অফ টিচাৰ এডুকেশ্যন ইন দ্য ডাইৰেক্টৰেট অফ SCERT আছাম এপ্ৰিল মে' মাহত ইয়াৰ ভাইভা হ'ব 47টা পোষ্ট হাউচিং এণ্ড আৰ্বান এফেয়াৰ্ছ ফাইনেন্সিয়েল মেনেজমেণ্ট অফিচাৰ এজ পাৰ আছাম আৰ্বান ফাইনেন্সিয়েল ছাৰ্ভিচ ভাইভা হ'ব এপ্ৰিল মে' মাহত 103টা পোষ্ট ওমেন এণ্ড চাইল্ড ডেভেলপমেণ্ট প্ৰজেক্ট অফিচাৰ এলাইড গ্ৰেডৰী জুন জুলাইত ইয়াৰ ওয়েমাৰ বেছ স্কেনিং টেষ্ট হ'ব 41টা পোষ্ট আৰু এইসমূহ এডভাৰটাইজমেণ্ট ইতিমধ্যে মোৰ ভিডিঅ'ত দি আহিছোঁ নেক্সট লেবাৰ ৱেলফেয়াৰ ল এছিষ্টেণ্ট জুন জুলাইত ওয়েমাৰ বেছ স্কেনিং টেষ্ট হ'ব এণ্ড ভাইভা এটা পোষ্ট ইনস্পেক্টৰ অফ ফেক্টৰীজ ইয়াৰো ইতিমধ্যে অনলাইন চলি আছে ওয়েমাৰ বেছ স্কেনিং টেষ্ট হ'ব জুন জুলাইত 3টা পোষ্ট মেডিকেল ইনস্পেক্টৰ অফ ফেক্টৰীজ জুন জুলাইত আৰু টোটেল পোষ্ট আছে এটা পাৰ্চনেল কম্বাইন কম্পিটিটিভ মেইন এক্সামিনেশ্যন ইয়াৰ জুন জুলাইত ৰিটাৰ্ণ এক্সামিনেশ্যন হ'ব 235টা পোষ্ট অনলাইন চলি আছে ইতিমধ্যে টুৰিজিমৰ ক্ষেত্ৰত টুৰিজিম ডেভেলপমেণ্ট অফিচাৰ জুন জুলাইত ইয়াৰ ওয়েমাৰ বেছ স্কেনিং টেষ্ট হ'ব 12টা পোষ্ট পাব্লিক ৱৰ্কছ এছিষ্টেণ্ট ইঞ্জিনিয়াৰ মেকানিকেল জুন জুলাইত ইয়াৰ স্কেনিং টেষ্ট হ'ব 18টা পোষ্ট হোম এণ্ড পলিটিকেল ক্লাছ 1 জুনিয়ৰ গ্ৰেড হোম গাৰ্ড ছাৰ্ভিচ জুন জুলাইত ইয়াৰ ওয়েমাৰ বেছ স্কেনিং টেষ্ট হ'ব এণ্ড ভাইভা টোটেল পোষ্ট 19টা জেনেৰেল এডমিনিষ্ট্ৰেশ্যন ছেক্ৰেটেৰিয়েট গ্ৰেজুৱেট চেল ষ্টেন'গ্ৰাফাৰ গ্ৰেড 2 জুলাই আগষ্টত ইয়াৰ ওয়েমাৰ বেছ স্কেনিং টেষ্ট হ'ব 17টা পোষ্ট নেক্সট আছে ফিচাৰী ক্ষেত্ৰত জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিল জুলাই আগষ্টত হ'ব ওয়েমাৰ বেছ স্কেনিং টেষ্ট 25টা পোষ্ট আছিল এনিমেল হাজবেণ্ডাৰী এণ্ড ভেটেনেৰী অফিচাৰ ব্লক ভেটেনেৰী অফিচাৰ ক্লাছ বি জুলাই আগষ্টত ইয়াৰ ওয়েমাৰ বেছ স্কেনিং টেষ্ট হ'ব 71টা পোষ্ট প্লেন মেনেজাৰ এণ্ড ইটছ ইকুইভেলেণ্ট পোষ্ট আৰু ইয়াৰ ওয়েমাৰ বেছ স্কেনিং টেষ্ট হ'ব জুলাই আগষ্টত 16টা পোষ্ট
লেবাৰ ৱেলফেয়াৰ ক্ষেত্ৰত চাৰ্টিফাইং দ্য চাৰ্জন আছাম আণ্ডাৰ দ্য এষ্টাব্লিছমেণ্ট অফ চিফ ইনস্পেক্টৰ অফ ফেক্টৰিজ আছাম জুলাই আগষ্টত ভাইবা হ'ব টোটেল পোষ্ট আছে এটা নেক্সট আপোনাৰ স্কিল ডেভেলপমেণ্ট এণ্ড এণ্টাৰপ্ৰিনাৰশ্বিপ ইনষ্ট্ৰাক্টৰ অফ ইংলিছ লেংগুৱেজ ইনষ্ট্ৰাক্টৰ অফ ৱৰ্কশ্বপ কেলকুলেশ্যন এণ্ড ছায়েন্স ইনষ্ট্ৰাক্টৰ অফ ছ'চিয়েল ষ্টাডিজ আগষ্ট ছেপ্টেম্বৰত OMR বেছ স্কেনিং টেষ্ট হ'ব ইংলিছ লেংগুৱেজৰ ক্ষেত্ৰত 3টা ছায়েন্সৰ ক্ষেত্ৰত ৱৰ্কশ্বপ কেলকুলেশ্যন এণ্ড ছায়েন্সৰ ক্ষেত্ৰত 3টা পোষ্ট ছ'চিয়েল ষ্টাডিজৰ 3টা পোষ্ট নেক্সট এতিয়া জুনিয়ৰ এণ্টাৰপ্ৰিনাৰশ্বিপ জুনিয়ৰ এপ্ৰেণ্টিছশ্বিপ এডভাইজাৰ আৰু ইয়াৰ OMR বেছ স্কেনিং টেষ্ট হ'ব আগষ্ট ছেপ্টেম্বৰত 8টা পোষ্ট নেক্সট আপোনাৰ চিনিয়ৰ ইনষ্ট্ৰাক্টৰ ফৰ দ্য পোষ্ট অফ ছ'চিয়েল ষ্টাডিজ মেথামেটিক্স ৱৰ্কশ্বপ আগষ্ট ছেপ্টেম্বৰত ইয়াৰ OMR বেছ স্কেনিং টেষ্ট হ'ব এইসমূহ ভাগ কৰিয়ে দিছে ছ'চিয়েল ষ্টাডিজৰ ক্ষেত্ৰত 13টা মেথামেটিক্স ৱৰ্কশ্বপ কেলকুলেশ্যন ছায়েন্স এণ্ড ছায়েন্সৰ ক্ষেত্ৰত 28টা মেইনটেনেন্স ইলেক্ট্ৰিকেল 2টা মেইনটেনেন্স অফ মেকানিকেল 7টা ইণ্ডাষ্ট্ৰিয়েল এণ্ড কমাৰ্চ এণ্ড পাব্লিক এণ্টাৰপ্ৰাইজ ফাংচনেল মেনেজাৰ প্লেন মেনেজাৰ ডেপুটি ডাইৰেক্টৰ আৰু আগষ্ট ছেপ্টেম্বৰত ইয়াৰ OMR বেছ স্কেনিং টেষ্ট টোটেল পোষ্ট 11টা এছিষ্টেণ্ট ডাইৰেক্টৰ অফ কটেজ ইণ্ডাষ্ট্ৰিজ এণ্ড ইটছ ইকুইভেলেণ্ট পোষ্ট আগষ্ট ছেপ্টেম্বৰত ইয়াৰ ভাইভা হ'ব টোটেল পোষ্ট এটা ফাইনেন্স আছাম লোকেল ফাণ্ড এডিট ছাৰ্ভিচ এক্সামিনেশ্যন প্ৰমোশ্যনৰ আগষ্ট ছেপ্টেম্বৰ ৰিটেন এক্সামিনেশ্যন হ'ব 53টা পোষ্ট ট্ৰান্সপৰ্টৰ ক্ষেত্ৰত এছিষ্টেণ্ট ইঞ্জিনিয়াৰ ইন দ্য ডাইৰেক্টৰেট অফ আইলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্ট আগষ্ট ছেপ্টেম্বৰত OMR বেছ স্কেনিং টেষ্ট হ'ব 2টা পোষ্ট জুনিয়ৰ ইঞ্জিনিয়াৰ ইন দ্য ডাইৰেক্টৰ অফ আইলেণ্ড ৱাটাৰ ট্ৰান্সপৰ্ট আগষ্ট ছেপ্টেম্বৰত ইয়াৰ OMR বেছ স্কেনিং টেষ্ট হ'ব পোষ্টসমূহ আছে নেক্সট আপোনাৰ ইণ্ডিজিনিয়াছ এণ্ড ট্ৰাইবেল ফেথ কালচাৰ ইণ্ডিজিনিয়াছ এণ্ড ট্ৰাইবেল ফেথ কালচাৰ স্পেচিয়েল অফিচাৰ আহোম ষ্টাডিজ আণ্ডাৰ দ্য ডাইৰেক্টৰ অফ হিষ্ট্ৰিকেল এণ্টিকুৱেঞ্চ ষ্টাডিজ এণ্ড ছেপ্টেম্বৰ অক্টোবৰত ভাইভা হ'ব এটা পোষ্ট এগ্ৰিকালচাৰৰ ক্ষেত্ৰত এগ্ৰিকালচাৰ ডেভেলপমেণ্ট অফিচাৰ ছেপ্টেম্বৰ এণ্ড অক্টোবৰত OMR বেছ স্কেনিং টেষ্ট হ'ব 187টা পোষ্ট জুনিয়ৰ ইঞ্জিনিয়াৰ এগ্ৰিকালচাৰ ছেপ্টেম্বৰ অক্টোবৰত OMR বেছ স্কেনিং টেষ্ট হ'ব 63টা পোষ্ট এছিষ্টেণ্ট এগ্ৰিকালচাৰ ইঞ্জিনিয়াৰ ছেপ্টেম্বৰ অক্টোবৰত OMR বেছ স্কেনিং টেষ্ট হ'ব 26টা পোষ্ট ৱাটাৰ ইছ্যুজৰ ক্ষেত্ৰত চাই লওক এছিষ্টেণ্ট ইঞ্জিনিয়াৰ চিভিল মেকানিকেল অক্টোবৰ নৱেম্বৰত OMR বেছ স্কেনিং টেষ্ট চিভিলৰ 14টা মেকানিকেলৰ 4টা জুনিয়ৰ ইঞ্জিনিয়াৰ অক্টোবৰ নৱেম্বৰত OMR বেছ স্কেনিং টেষ্ট হ'ব চিভিলৰ 37টা মেকানিকেলৰ 8টা নেক্সট আপোনাৰ পাৰ্চনেল হাফ ইয়াৰলি ডিপাৰ্টমেণ্টেল এক্সামিনেশ্যন 2024 অক্টোবৰ আৰু নৱেম্বৰত ইয়াৰ এক্সাম হ'ব নেক্সট কম্বাইণ্ড কম্পিটিটিভ ইণ্টাৰভিউ এণ্ড পাৰ্চনেল টেষ্ট এক্সামিনেশ্যন 2023 নৱেম্বৰ ডিচেম্বৰত ইণ্টাৰভিউ এণ্ড পাৰ্চনেল টেষ্ট হ'ব আৰু ইয়াৰ পোষ্ট আছে 235টা ইতিমধ্যে মই ভিডিঅ' দিছোঁৱে আৰু অনলাইন আৰম্ভ হৈ গৈছে সোনকালে এপ্লাই কৰিব পাৰিব 17 তাৰিখৰ পৰা আৰম্ভ হ'ব গতিকে এয়া আছিল আজি গুৰুত্বপূৰ্ণ ভিডিঅ'টো প্ৰথমবাৰ যদি ভিজিট কৰিছে আমাৰ চেনেলত এটা ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু ভিডিঅ'টো এটা লাইক কৰি দিব থেংক ইউ